নাগৰিকত্বৰ ভিত্তিবৰ্ষ সন্দৰ্ভত আজি উচ্চতম ন্যায়ালয়ত শুনানি। এই মুহূৰ্তত জনাইছো নাগৰিকত্বৰ ভিত্তিবৰ্ষৰ সন্দৰ্ভত যিহেতু আজি উচ্চ ন্যায়ালয়ত শুনানি দিয়া হৈছে আৰু পাঁচজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি। অসম সন্মিলিত মহাসংঘই দাখিল কৰিছিল আবেদন, ভিত্তিবৰ্ষ 1971ৰ সলনি 1951 হ'ব লাগে বুলি কৰিছিল আবেদন। পুনৰ জনাইছো নাগৰিকত্বৰ ভিত্তিবৰ্ষৰ সন্দৰ্ভত আজি উচ্চতম ন্যায়ালয়ত শুনানি, পাঁচজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি আৰু অসম সন্মিলিত মহাসংঘই দাখিল কৰিছিল আবেদন, ভিত্তিবৰ্ষ 1971ৰ সলনি 1951 হ'ব লাগে বুলি কৰিছিল আবেদন।